আজ টাইম এইটৰ দৰ্শকসকলৰ বাবে এই মুহূৰ্তত লৈ আহিছোঁ এটা ইতিবাচক খবৰ। ব্যৱসায় কৰিবলৈ আপোনাক মূলধন লাগে নেকি? তেনেহ'লে এতিয়াৰ পৰা আৰু চিন্তা নাই, আপুনি সাজু কৰক আপোনাৰ নথি পত্ৰ। ঘৰতে বহি আপুনি লাভ কৰিব আপোনাৰ ব্যৱসায়টোৰ বাবে মূলধন। এই ডাঙৰ খবৰটো টাইম এইটৰ দৰ্শকসকলৰ বাবে লৈ আহিছোঁ। লাখ লাখ লোকৰ বাবে এটা ভাল খবৰ এই মুহূৰ্তত লৈ আহিছোঁ, এটা ইতিবাচক খবৰ ৰাজ্যবাসীৰ বাবে। আপোনাক ব্যৱসায় কৰিবলৈ মূলধনৰ প্ৰয়োজন হৈ আছে নেকি? যদিহে আপোনাক ব্যৱসায় কৰিবৰ বাবে মূলধনৰ প্ৰয়োজন হৈছে, তেনেহ'লে এতিয়াৰ পৰা আপুনি চিন্তা কৰিবলগীয়া কোনো কাৰণ নাই, কিয়নো মূলধনৰ বাবে ব্যৱস্থা কৰি দিয়া হৈছে। প্ৰয়োজনীয় মূলধনৰ বাবে আপুনি কৰিব লাগিব আবেদন। আজি কিদৰে আবেদন কৰিব সেই সন্দৰ্ভত বিস্তৃত তথ্য লৈ আহিছোঁ। ঘৰতে বহি থাকি লাভ কৰিব ঋণৰ সুবিধা, কম সুতৰ হাৰত আপুনি লাভ কৰিব ঋণ। সাজু কৰক আপোনাৰ নথি পত্ৰ। লিচুবাৰী বন্ধন বেংকৰ পৰা ঋণ লৈ ইতিমধ্যেই বহু লোক হৈছে স্বাৱলম্বী। লিচুবাৰী বন্ধন বেংকে আপোনাক দিব ব্যৱসায়ৰ বাবে ঋণ। নিজাকৈ ব্যৱসায় আৰম্ভ কৰিব খোজা বহু লোকৰ বাবে এটা ইতিবাচক খবৰ এই মুহূৰ্তত লৈ আহিছোঁ। বহু লোকে ইতিমধ্যেই লিচুবাৰী বন্ধন বেংকৰ পৰা ঋণ গ্ৰহণ কৰি আৰম্ভ কৰিছে নিজা ব্যৱসায়। আপুনিও গ্ৰহণ কৰক এই সুবিধা আৰু অতি শীঘ্ৰেই নিজাকৈ স্বাৱলম্বিতাৰ বাট মুকলি কৰিব পৰাকৈ এটা ব্যৱসায় আৰম্ভ কৰিবলৈ যদিহে আপুনি বিচাৰিছে, তেনেহ'লে লিচুবাৰী বন্ধন বেংকে আপোনাক কৰিব সহায়। আপোনাৰ নথি পত্ৰ সাজু কৰক আৰু যোগাযোগ কৰক লিচুবাৰী বন্ধন বেংকৰ সৈতে, কিয়নো লিচুবাৰী বন্ধন বেংকে আপোনাক স্বাৱলম্বিতাৰ বাবে ব্যৱসায় মুকলি কৰিবলৈ ঋণ প্ৰদান কৰিবলৈ আগ্ৰহী হৈ উঠিছে। বন্ধন বেংকে প্ৰদান কৰা এই সুবিধা আপুনিও গ্ৰহণ কৰক। লাখ লাখ লোকৰ বাবে এটা ইতিবাচক খবৰ এই মুহূৰ্তত লৈ আহিছোঁ, কিয়নো ব্যৱসায় কৰিবৰ বাবে মূলধনেই এতিয়া সঞ্জীৱনী শক্তি। আৰু তেনে পৰিপ্ৰেক্ষিতত দেখিবলৈ পোৱা যায় মূলধনৰ অভাৱত বহু লোক, পৰিকল্পনা থকা বহু লোক পিছুৱাই থাকিবলগীয়া হয়। আৰু তেনে পৰিপ্ৰেক্ষিতত এতিয়া সেই সমস্যা দূৰ কৰিবলৈ কাষত থিয় দিছে বন্ধন বেংক, কিয়নো ইতিপূৰ্বেই দেখিবলৈ পোৱা গৈছে বন্ধন বেংকে বহু লোকক ঋণ প্ৰদান কৰিছে। কম সুতৰ হাৰত ঋণ প্ৰদান কৰাৰ বাবদ বন্ধন বেংকৰ পৰা ঋণ লৈ বহু লোকে নিজাববীয়াকৈ আৰম্ভ কৰিছে স্বাৱলম্বিতাৰ বাট। নিজৰ লগতে আন 10 গৰাকীক সংস্থাপনৰ বাট মুকলি কৰি দিব পৰা হৈছে বহু লোক। তেনে পৰিপ্ৰেক্ষিতত যদিহে আপোনাৰো পৰিকল্পনা আছে নিজাকৈ ব্যৱসায় এটা আৰম্ভ কৰাৰ, তেনেহ'লে দেৰি নকৰি যোগাযোগ কৰক লিচুবাৰী বন্ধন বেংকৰ সৈতে। বন্ধন বেংকে আপোনাক দিব এই সুবিধা আৰু অতি শীঘ্ৰেই কম খৰচত ঘৰতে বহি থাকি বন্ধন বেংকৰ পৰা ঋণ লাভ কৰি আপুনি নিজাববীয়াকৈ স্বাৱলম্বিতাৰ বাট বুলিব পাৰিব। আৰু ইতিপূৰ্বেই লিচুবাৰী বন্ধন বেংকৰ পৰা বহু লোকে লৈছে ঋণ আৰু ঋণ লৈ নিজাকৈ স্বাৱলম্বিতাৰ বাট মুকলি কৰাৰ কেতবোৰ উদাহৰণ টাইমেটৰ হাতত আহি পৰিছে। সেই মন্তব্যসমূহ শুনাই ল'বলৈ চেষ্টা কৰিছোঁ। আগত ল'লোঁ 50, তাৰপিছত ল'লোঁ 80, তাৰপিছত এতিয়া 1 লাখ। সেইটো যথেষ্ট ইহঁতৰ পৰা উপকাৰ পাই আছোঁ। আমি ঘৰৰো বিজনেছবিলাক চলাই আছোঁ তাহাঁতৰ পৰা। সেইটো কাৰণে বন্ধন বেংকক ধন্যবাদ জনাইছোঁ আৰু। মই বন্ধন বেংকৰ এজন গ্ৰাহক। আমি প্ৰথমতে লোন ল'লোঁ অলপ 50,000 ইলেক্ট্ৰিকেল 10,000। এতিয়া বৰ্তমানে আমি 1.5 লাখ টকা লৈছোঁ। এই 1.5 লাখ টকা লৈ পেলাই আমাৰ ব্যৱসায় চলি আছে। কি ক'ব বন্ধন বেংকক? বন্ধন বেংকৰ আমাক সহায় কৰিছে আৰু ভাবোঁ আগতে আৰু এনেকুৱা আশা ৰাখিছোঁ যে সিহঁতে সহায় কৰিব। এইটো ভাল কথা, যদি তেওঁলোকে ল'বলৈ ইচ্ছা কৰে তেতিয়াহ'লে লৈ আগবাঢ়িব পাৰে। বন্ধন বেংকক কি ক'ব বিচাৰিব? থেংকছ দিব বিচাৰিছোঁ। মই বন্ধন বেংকৰ পৰা প্ৰথম 30,000 টকা লৈছিলোঁ। লৈ পিনে অকণমান স্বাৱলম্বী হ'লোঁ আৰু নেক্সট ইয়াৰত মই ল'লোঁ 50,000 টকা। লৈ পিনে এতিয়া আৰু বেছ ভালেই চলি আছে, ইণ্টাৰেষ্টো কম। বন্ধন বেংকক মই ধন্যবাদ জনাইছোঁ, যেনে আগতে ল'ব পাৰোঁ, লৈ পিনে যে মই হ'বলৈ হ'ব পাৰোঁ। হা, তেনেকৈ হয়গৈ, 10-15 টকামান হয়গৈ। ইএমআই দিব হৈ যায়গৈ, সপ্তাহ ইএমআই হয়গৈ, ভালে চলি আছে। আপুনি ঘৰখন চলিলেহে পাইছে বন্ধন বেংকৰ কাৰণে আজি হৈছে? অঁ, যেনে তেনে চলি আছোঁ আৰু, মানে ঠিকেই আছে হিচাপত। বন্ধন বেংকক কি ক'ব বিচাৰিব? ধন্যবাদ দিছোঁ আৰু বন্ধন বেংকক।